ডুমডুমাত পৌরসভার উচ্ছেদ অভিযান। ডুমডুমা নগরের বিভিন্ন পদপথত একাংশ ব্যবসায়ী অবৈধভাবে দখল করে বহুদিনের পর চলাই আসছিল ব্যবসায়। একাংশ ব্যবসায়ী পদপথত দোকান স্থাপন করে ব্যবসায় চলাই অহার ফলত পথচারীর জনসাধারণের সমস্যার সম্মুখীন হবলগিয়া হয়ে আছে। উক্ত ব্যবসায়ীসকলক বহুবার জাননী দিয়ার পাছতো কোনো গুরুত্ব দিয়া নাছিল ব্যবসায়ীসকলে। সেয়েহে সোমবারে ডুমডুমা পৌরসভায় প্রশাসনের সহায়ত পদপথর দোকান সমূহ ভাঙি উচ্ছেদ চলায়। জানিবলৈ দিছে যে ডুমডুমা নগৰখনৰ পদপথসমূহ সম্পূৰ্ণকৈ বেদখলমুক্ত নোহোৱা পৰ্যন্ত উচ্ছেদ অভিযান চলি থাকিব। এই ডুমডুমা মিউনিচিপাল এৰিয়াৰ যিখিনি এনফৰ্চমেণ্ট আছিল, ফুটপাথে হৈ গ'ল, ৰাস্তাই হৈ গ'ল, সেইখিনি আমি আজি এভিকশ্যন ড্ৰাইভ এটা ষ্টাৰ্ট কৰিছোঁ। এইটো কণ্টিনিউ চলি থাকিব, কাৰণ আজি ফাৰ্ষ্ট ডে হয়, এদিনততো ইমান ডাঙৰ টাউনটো কমপ্লিট কৰিব পৰা নাযাব। সেইকাৰণে আমি আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ ফেজ ৱাইজ, এইটো কণ্টিনিউচলি চলি থাকিব। যিমান এনফৰ্চমেণ্ট আছে আমি চব মানে ক্লিয়াৰ কৰি দিম। মই জাননীটো আমি নটিচ এনাউন্স কৰাইছিলোঁ যোৱা তিনিমাহ আগতে, আমি এনাউন্সমেণ্টখিনি কৰাই আছিলোঁ, টাইম নিমিলাৰ কাৰণে কৰিব পৰা নাছিলোঁ। তো আজিৰ পৰা আমি ষ্টাৰ্ট কৰি দিছোঁ। আচ্ছা, ৰাস্তাৰ কিনাৰত যে দোকানৰ আগত যে গাড়ীবিলাক থৈ দিয়ে, যে ন' পাৰ্কিং জেগাতো গাড়ী থোৱা আছে আমি দেখিলোঁ, এইবিলাক সেইটোত আমাক পুলিচৰ হেল্প লাগিব দেই। কাৰণ ইয়াত মানে ডুমডুমা টাউনত ডুমডুমা ষ্টেচনৰ পুলিচ ষ্টেচনৰ আণ্ডাৰত ট্ৰেফিক ব্ৰাঞ্চ নথকাৰ কাৰণে আমাক অ'চিয়ে জানিব দিছে যে এইটো মানে ট্ৰেফিক মেনেজমেণ্ট খুব মানে প্ৰব্লেমেটিক হৈ আছে। আমি এইটো কাৰণে এছ পি ছাৰকো আমি ৰিকুৱেষ্ট কৰিছিলোঁ এবাৰ, যে আমাক ট্ৰেফিক ব্ৰাঞ্চ এটা লাগে, কাৰণ ইমান ডাঙৰ টাউন ইয়াত এই হাইৱেটো আমাক বহুত ট্ৰেফিক জাম হয়, বাছখিনি য'তে ত'তে ৰাখি দিয়ে, নামানে, নিয়ম নামানে। তো ট্ৰেফিক ব্ৰাঞ্চত নহালৈকে অলপ প্ৰব্লেম হয়, কাৰণ পুলিচৰ মেন পাৱাৰ কম আছে, তেওঁলোকৰ বেলেগ ডিউটিও থাকে, আৰু ট্ৰেফিকৰ ডিউটি কৰিব গ'লে জানো মানে মানুহ শ্বৰ্টেজ হয়, এইটো এটা প্ৰব্লেম হৈছে। ইয়াৰ কাৰণে আৰু আমাক অলপ গভৰ্ণমেণ্টকো আমি জনাব লাগিব। তিনিচুকীয়াৰ পৰা বিবেক বৰা, অসম টুডে'।